Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Tente maya andolan phongo khona kori sabuli koitha hong. Itu lok. Dui be didim. Dorkar nai. Mo ji ko bolake ji kor bolake korim. Tur kheburat murkhuma kunu dorkar nai. Krishna Doyamoy, Dinto Bhal Koribaharu. Hera! Hera! Ki hol? Aji saapani eku no hobo neki? Beli dupor hol. Etiya leke dukan khuli bole ahori puane. Ki hol deota? Ki hol? Maare kole gol. Dukan khuli bole roya su, etiya leke saa ekap diya nai. Maae kapu dhubale goise. Roba, moe tumak saa ekap bonai diyo. Nalage, maarok mat. কথা কেটামান পাতিবলগীয়া আছে অকল কাপুৰ ধুই থাকিলে পূজা নহয় নহয় কৰিবলগা কাম বহুত আছে যা এ মাইকি মানুহবোৰ যে একো কথা বুজি নাপায় পাছৰ কাম আগত কৰিব আগৰ কাম পাছত কৰিব কাপুৰ মই মেলোদিয়া তুমি ভিতৰলৈ যোৱা দেউতাৰ খং উঠিছে দেউতাৰ খং উঠিবলে কিহে পালে আকো এতিয়া লৈকে সাদিয়া নাই যে দেউতা দোকান যাবলৈ ওলাইছে ইস মই যে নাতিপুৱাৰ পা বহিহে আছো এক সেকেন্ড কামৰ পা সময় পোৱা নাই সকলোৱে নিজৰটোহে বুজি পায় ঐ ৰসুন তইটো দেউতাৰক চাহ একাপ বনাই দিব পাৰ তহত সব একেই মোক আকৌ এনেই কিয় গালি পাৰিছা মই চাহ কৰিব লৈছিলোৱে দেউতাইহে তোমাক মাতি দিবলৈ কলে কিবা কথা আছে বোলে তোমাৰ লগত কোনো তো কামে মই নহলে নহয় মানে হব দিয়া তুমি ইতিয়া জুয়া এনেকে দেরি কৰি থাকিলে খং গৈ সুলিয়া পাবগৈ তেতিয়া দিন দুলে হল আৰু এ হকে নহকে খং কৰি থাকিলে নহব নহয় মোৰ সারিখন হাত নহয় তো হ ল দিয়া ঐ কোবাই কোবাই মেলিবি দে কাপোৰ বৰ হব দিয়া মই কাপোৰ মেলিব জানো এ ঘৰ জানো কি হৈছে Hodai hodai iman kapur dhuye. Ki holo? Akole akole ki bolo ki aso? Nai, mane I hotor ghorot ajikali hodai kiyo janu iman kapur dhuye? Khong uthi jay. Luke kapur dhuye dhuo? Turnu khong uthi bolo ki hon? No hoy, mane hodai nu ekebur kamoke kori thokar ki dorkar? Turnu hodai lukoy ghorle bhumukiya thokar ki dorkar? Kotnu hodai salu? Tumi je olop besi kora. Besi moi korisu jodi chinta koribole giya nai baru. কিন্তু কেনেবা কই যদি প্লিজ মা রাতিপুৱাই তোমাৰ কাটিং মৰা কথাবোৰ কই বৰ্ণ কৰিবা হেৰু এতিয়া ৰাতিপুৱা হবলৈ বাকী আছেনে বেলি আহি মুৰৰ ওপৰ পালেহি আৰু তোৰ মহিমাই ধৰিব নোৱাৰি দেই কোনোবা দিনা তিনিটা চাৰিটাতে উঠি মৰ্ণিং ৱাক কৰিবি আৰু কোনোবা দিনা নটা দহটালৈকে ঢোচ পাৰি শুই থাকিবি এনেকৈ হলে নোৱাৰিবি ফুলাবি তই মুৰছনা আজি বহুত কাপোৰ ধুলা যে অ আজি আমাৰ ঘৰত সত্যনারায়ণ পূজা যে অ মায়ে কৈছিল আচ্ছা তুমি কাপোৰ ধুব জানা মা জনাতো জানো কিন্তু আজি কাপোৰখিনি মায়েহে ধুলে মই মেলিহে দিছো হয় নেকি ভাল ভাল সোৱালী মানুহে সকলো কাম কৰিব জানিব লাগে আপুনি মৰ্নিং ৱাক কৰিব গৈছিলে নাই মই এনেই অকণ ফুৰি আহিলো ৰাস্তাতে ইজন সিজনৰ লগত কথা পাতি থাকোঁতে দেৰি হৈ গ'ল হস্পিটাললৈ নাযাব জানো যাম যাম নগ'লে কেনেকে হ'ব
এইজনীয়ে বৰ মিটিৰ পাতিছে দেখোন ডাক্তৰৰ লগত। আপুনি কিন্তু আজি পূজাত থাকিব লাগিব। থাকিম থাকিম, নিশ্চয় থাকিম। হৰা, পূজাৰ বস্তু ৰেডি হ'ল নহয়? পূজাৰ বস্তু ৰেডি হ'ল, পিছে কলপাতৰ চিন্তা কি কৰিলে? সেইটো তুমি চিন্তা কৰিব নালাগে, মই ব্যৱস্থা কৰিম। আজিকালি কলপাত পাবলৈকে নাই, এই দোকানৰ পৰা পেপাৰ প্লেট কেইখনমান লৈ আহিব নেকি? পিছত টুটুক নাটক হ'লে বৰ বেয়া হ'ব নহয়। উদৰ সাত পুৰুষ গ'ল কেঁচা মাছ খায়, তেওঁ আকৌ ভজা মাছ বিচাৰে। কোনো দৰকাৰ নাই কাগজৰ প্লেটৰ, পইচা গছত লাগিছে, ঘটাইহে জানে। এই খং খাইনো উঠিছে কিয়? মানুহ বেছি হয় বুলিহে কৈছোঁ। কোনো দৰকাৰ নাই বেছিকৈ মানুহ মতাৰ, মুঠতে দহ বাৰজনতকৈ বেছি মানুহ নালাগে। এই কিনো কথা কিছুমান কয়, চুবুৰীয়া মানুহকেইঘৰ নেমাতিলে হ'ব জানো? মই মাতিলোৱেই। পাৰিব লাগিব, বস্তুৰ যি জুই চাই দাম, তাতে আজিকালি দিনত মানুহক খোৱা একো লাভ নাই, চব খাই পাত ফলা মানুহ। মই যাওঁ, যি য'ত কৰিবলগীয়া আছে কৰি মই যাওঁ। দোকানৰ পৰা সোনকালে আহিব। হ'ব। কলৈ যাও তই? কিয়, আজি মূৰ্চনাথৰ সত্যনাৰায়ণ পূজা নাই? তোক হবলা পুৰোহিত মাতিছে। এ, আপুনি পাৰ্মিশ্যন দিয়া হয় শিকিব পাৰিলোহেঁতেন। চব বৰবাদ হৈ গ'ল। কি হ'ল, কাজটো নিমিলিল নহয়? একেপাত চৰতে নহয়, মানে মোক পুৰোহিতজনক চাইকেলত উঠাই অনা দায়িত্ব দিছে, তেখেতৰ আকৌ গা ভাল নহয়। অ', তাৰমানে তই তেওঁৰ চাইকেল ভাৰী? চাইকেল ভাৰী? অঁ, আগতে দোলাৰে মানুহ কঢ়িয়াইছিল কাৰণে দোলা ভাৰী, এতিয়া চাইকেলে কঢ়িয়াবি কাৰণে চাইকেল ভাৰী। জয় সত্যনাৰায়ণ! অৱজ্ঞা কৰিব নাপায় দেই, সেইকাৰণেহে ওলাইছোঁ আৰু। দৈ টেকেলি আনিবলৈ মতা নাইনে? চিত্ত মৰি গৈছে নেকি? আহিছোঁ, পূজাত লগ পাম। জয় সত্যনাৰায়ণ! ক'ব লগাটো বহুতেই আছে, তাতকৈ আমি কামত গুৰুত্ব দিয়াহে ভাল হ'ব নেকি? মোৰ আকৌ বহুত প্ৰব্লেম জানেনে। এটা কাম কৰোঁ, আমি কামটোও আগবাঢ়ি থাকোঁ, কথাও পাতি থাকোঁ। বাৰু, আপুনি আহিছে যেতিয়া বহক। বহু জানো? অঁ, ঠিক আছে, দেৰি কৰিব নোৱাৰিব। ঠিক আছে, আপোনাৰ প্ৰব্লেমখিনি কওক, এক মিনিট, মই কাগজ কলম লৈ আহিছোঁ। কাগজ কলম? আৰে, মই আহোঁতে যিমান খৰখেদা লগাব লাগিছিল নাই লগোৱা দেখোন। চেহ, দেৰি কৰিব নেকি? লিলিয়া কটাৰী, কলগছ, খৰাহী দুটা, ফুল, তুলসী, বেলপাত, মানে এইবোৰ সজোৱাটোৱে মোৰ কাম। তাৰ আগতে সুন্দৰ একাপ গাখীৰ চাহ। হেৰি, আপুনি ইয়াত বেমাৰ দেখুৱাবলৈ আহিছে নে পূজা কৰিবলৈ আহিছে? বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। কওকচোন, আপোনাৰ প্ৰব্লেম কি কি হৈছে? প্ৰব্লেম?
প্ৰবলেমটো থকাত সৰি প্ৰবলেমটো থকাত বহুতেই আছে একচুৱেলি মই সৰুৰ পৰা হ'ব খুজিছিলোঁ এক্টৰ ঘৰুৱা অৱস্থা পাতিও ভাল আছিল কিন্তু কি জানেনে পঢ়া শুনাত সিমান গুৰুত্ব নাছিল মই আপোনাৰ প্ৰবলেমটোৰ কথা সুধিছোঁ প্ৰবলেমটো কি হৈছে কওক তাকেই ক'ব খুজিছোঁ পঢ়া শুনাত ভাল নহ'লো নাই কামত কিবা লাজ কৰিবলগা আছে নেকি আপুনি কওক নালাগে আপুনি আপোনাৰ সমস্যাটো কওক সমস্যা দেউতা ৰিটায়াৰ্ড হোৱাৰ পাছত মোৰ বয়সটো লাহে লাহে বাঢ়ি অহাৰ পাছত দেউতাৰ পৰা সেই আগৰ ধৰণে পকেট মানিটো নোপোৱা হ'লোঁ আৰু সেইকাৰণে লগৰ ল'ৰাবোৰৰ লগত আগৰ দৰে বাইকত উঠি ছাল দিব নোৱাৰা হ'লোঁ নিজকে কামত মনোনিৱেশ কৰিলোঁ এতিয়া কওক মই কি বেয়া কাম কৰিছোঁ কওক অকণ তেহেলে যাব আৰু তাৰ মাজে মাজে মই এক্টিংটো চলাই গ'লো মোৰ সময় নাই অঁ দিনৰ দিনটো মই হস্পিটেলত থাকোঁ অঁ এতিয়া মই এনেকৈ লেকচাৰ মাৰি থাকিব নোৱাৰোঁ আপোনাৰ কি প্ৰব্লেম আছে কওক নহয় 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 সমস্যাটোৰ কথা আপুনিয়ে সুধিছে মই কৈ গৈছোঁ এতিয়া আপোনাৰ শুনিবলৈ সময় নাই চাওক এনেকৈ দীঘলীয়া পাতনি কৰিব নালাগে থুলমূলকৈ আপোনাৰ প্ৰব্লেমটো কওক প্ৰব্লেম পেটৰ সমস্যা নহয় সেই কথাটো মনত পৰিলে এনেকুৱা কৰি বডিটো কণ্ট্ৰল কৰোঁ প্ৰব্লেমটো হৈছে মানি সেইকাৰণে যি পাৰোঁ কাম কৰি যাওঁ যাক পাওঁ যেনেকৈ পাৰোঁ সহায় কৰি যাওঁ মই আপোনাৰ কামলৈ লাজ নকৰোঁ জানেনে আৰু আজিতো আজিকালিতো আগৰ দিন নাই মানুহ অলপ স্মাৰ্ট হ'ব লাগিব মই এতিয়া আপোনাক স্মাৰ্ট হোৱাৰ ঔষধ দিব লাগে স্মাৰ্ট হোৱাৰ ঔষধ নালাগে মোক কি কি লাগে আপুনি তাকে লিখি ল'ব খুজিছেতো তেতিয়াহ'লে লিখক সৰু নেলিয়া কটাৰী এখন সৰু কলপুলি এটা চুৰি মই লগত লৈ আহিছোঁ আৰু মোৰ বাকী সম্পত্তি বাইকত থকা সৌ বেগটোতে আছে নেলিয়া কটাৰী কলগছ খৰাহী দুটা ফুল তুলসী বেলপাত মানে মানে এইবোৰ সজোৱাটোৱেই মোৰ কাম তাৰ আগতে সুন্দৰ একাপ গাখীৰ চাহ হেৰি আপুনি ইয়াত বেমাৰ দেখুৱাবলৈ আহিছে নে পূজা কৰিবলৈ আহিছে ডেফিনেটলি পূজা পাতিবলৈ আহিছোঁ মই দেউ শ্ৰী শ্ৰী কনকচন্দ্ৰ দেৱশৰ্মা দেৱৰ এছিষ্টেণ্ট মই আগতীয়াকৈ আহি এইবোৰ বেলপাত ফুল তুলসী কলগছৰ পৰা ধূলা চিলোৱা কামবোৰ কৰিব লাগে আমাৰ দেউ আকৌ ধূলি এলাৰ্জি আছে নহয় হ'ব হ'ব মই বুজি পাইছোঁ আপোনাৰ সত্যনাৰায়ণ পূজাৰ নিমন্ত্ৰণ আছে কিন্তু মোৰ ঘৰত নহয় হোৱাট কিন্তু এড্ৰেছটোতো মোক এইটোৱে দিছে এড্ৰেছটো ঠিকেই আছে পিছে সেইটো ঘৰত মই ভাড়া থাকোঁ আপুনি এইখন দূৰত নক কৰক নাইচ টু মিট ইউ লগ পাম আহক কিন্তু মই আপোনাক চিনি পোৱা নাই মোৰ যে তোমাক যোগ যুগান্তৰৰ চিনাকি যেন লাগিছে কি মানে মই তোমাক ক'ৰবাত দেখিছোঁ মোৰ নাম ভাৰত মা দেউতাই সৰুতে নাম ৰাখিছিল ভাৰত আৰু লগৰ সমনীয়াই সেইকাৰণে মাতে ইণ্ডিয়া বুলি আৰু এনেকেই যেতিয়া কি মানুহ এইটো সকলোৰে মুখ বাগৰি বাগৰি হ'লগৈ ডি আই মানে ডিজিটেল ইণ্ডিয়া আপুনি অলপমান বহক মই মাক মাতি দিছোঁ আচলতে আপুনি কাক বিচাৰি আহিছেনো ভগৱানক ভগৱান
মানে ভগবানৰ সেৱক হিচাপে তোমালোকৰ ঘৰলৈ আহিছো। এই যে মই আহিছো, মই কিন্তু কামৰ সৰু বৰ বিচাৰ নকৰো। তাৰ মানে আপুনি পূজালৈ আহিছে, কিন্তু পুৰোহিতটো কনকৰ মাজে কি তেওঁকে মাতিছিল? চাওক কি তেখেত তেতিয়াহে আহিব যেতিয়া মই পূজাৰ সকলোবোৰ সামগ্ৰী ৰেডি কৰি থ'ম। অ', তাৰ মানে আপুনি যোগালী? এইটো কি? সৰুতে নিপেনে লিখা অভ্যাস আছে, চিয়াহী পেলোৱা অভ্যাসটো থাকি গ'ল। আচলতে কামৰ কোনো সৰু বৰ নাই, তাতে দেউৰ লগত আকৌ টিলিঙা বজোৱাৰ অভ্যাসটো থাকি গ'ল যে। কিন্তু আপোনাকতো দেখাত তেনেকুৱা লগা নাই। বহুতে কয়, আচলতে মই হলো দক্ষ অভিনেতা। আমাৰ ভেৰ ভেৰি আঞ্চলিক লক্ষী পূজা সমিতিয়ে আয়োজন কৰা থিয়েটাৰ বহুকেইবাৰ হিৰো, এইবাৰ তোমাকো নিম। কলৈ? থিয়েটাৰলে। থিয়েটাৰ? কিন্তু মইতো এক্টিং নকৰোঁ। দেখাতে কয়, তুমি পাৰিবা। মই মাক মাতি দিছোঁ, ৰখক। মা কেতিয়াই কথাটো ক'বা জানো? কি কথা? তুমি অভিনয় কৰা কথাটো? মই অভিনয় কেতিয়াও নকৰোঁ, আৰু প্ৰথমতে আপুনি আপোনাৰ কাম কৰক। অভিনয় নকৰিলে হ'ব, মই মানুহটো এনেই আছোঁ। অহ, কষ্টিউম কৰি আছ হা? সপোন দেখি আছ? কাম ৰেডি হ'ল নে নাই? হা, ৰেডি হ'ল নে নাই? ৰেডি, কাম পূৰা ৰেডি হৈ আছে। আহিলে? অ, এই নামক নেকি? ৰ'বা ৰ'বা, গৃহস্থ ওলাই আহক, ওলাই আহক গৃহস্থ। এই লোৱা লৈ কৰ, মোৰ টাইম নাই, টাইম নাই। অ' খুৰীদেউ, খুৰীদেউ, অ' মূৰ্চনা, মূৰ্চনা, অ' মূৰ্চনা। সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু ব্যথা, এটোপ এটোপকৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ, বাহ বাহ অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ।